ব্যক্তিগত ঘরে কি হয়েছিল মানে মূল কথা তুলে আ রঞ্জুনের কথাবুর গম পোৱাৰ পাছত মৃত্তিকৰ ঘৰখনে ৰঞ্জুনক সহজভাৱে লোৱা নাই আৰু সেইবাবে ৰঞ্জুনে মৃত্তিকৰ ঘৰখনে ৰিকুচি হিবলগা হ'ল হয়নি অৱশ্যে তোমাৰ স্বাধীনতাত যদি কিবা ব্যাঘাত জন্মিছে তেতিয়াহ'লে মই কিন্তু তোমাক এটা আইডিয়া দিব পাৰোঁ আইডিয়া কেনেকুৱা আইডিয়া শুনা লোহাইহে লোহাক কাটিব পাৰে বুজিছা গতিকে এনেকুৱা মানুহক কাজিয়া লাগি তুমি খেদাই পঠিয়াম বুলি নাভাবিবা বুদ্ধিৰেহে কৰিব লাগিব বুজিছা বুদ্ধিৰে বুদ্ধি কি বুদ্ধি কওক আকৌ চোৱা শৰ্মিলা তোমাৰ পাৰ্চনেল কথাবোৰ মই কেতিয়াও সুধিবলৈ যোৱা নাই গতিকে মোৰখিনিও তুমি নুসুধিলে মই ভাল পাওঁ এতিয়া এইবোৰ কথা বাদ দিয়া আমাৰ পাৰ্চনেল কথা পতাতকৈ প্ৰফেচনেল কথা পতাটোহে দৰকাৰী হেৰি ইহঁত দুটা কিমান দূৰ পাইছেগৈ ফোন এটা কৰকচোন ফোন এটা কৰি তুমিয়ে নুসুধা কিয় আপুনি কৰিলেনো কি হয় আগতে বোৱাৰী থাকোঁতে ঘনাই ঘনাই ফোন কৰি খবৰ লৈ আছিল দেখোন এতিয়াও কৰক আকৌ আজি শৰ্মিলা আহি মোৰ মনটো ভাল লগাই থৈ গ'ল কিয় কিয় মানে সংস্কাৰ দেখিলে ইমান পঢ়া শুনা কৰা আধুনিকা ছোৱালী হৈও আমাক ব্ৰেকফাষ্ট বনাই খুৱালে সকলোকে সেৱা কৰিহে গুৱাহাটীলৈ ওলাই গৈছে বৰ ভাল কথা ইছ তাই আমাৰ ঘৰ বোৱাৰী হোৱা হ'লে কিমান ভাল আছিল আমাৰেই ভাগ্য বেয়া দুয়োটাৰে জোৰাও মিলিছিল আজি ওলাই যাওঁতে দেখা নাই জানো কিন্তু এইবোৰ কথা মোক কিয় কৈছা সঁচা কথাটোহে কৈছোঁ আপুনিনো বেয়া পাইছে কিয় সেইদিনা নীলাক্ষী আহোঁতেও এইবোৰ কথা ওলাইছিল মই তাইৰ আগত ইমান লাজ পাইছোঁ তেতিয়াহ'লে শৰ্মিলাই খোৱা চাহৰ সোৱাদ বহুত দিনলৈ তোমাৰ মুখত লাগে শুনা যিবোৰ কথা আমাৰ ভাগ্যত নাছিল সেইবোৰ কথা চিন্তা কৰি লাভ নাই বৰ্তমান কি পাইছোঁ কি পাই হেৰুৱাইছোঁ সেইবোৰহে ভবা উচিত পাৰিজাত তুমি চাগে মোক বেয়া পাই আছা ন বেয়া নাপাবা পাৰিজাত কি কৰিবা আৰু মোৰ স্বভাৱটো এনেকুৱা সৰু সৰু কথা কিছুমানতো খং উঠে আৰু ধৰিবলগীয়া ডাঙৰ কথা কিছুমানতো খং উঠে উপায়টো নাই বিশ্বাস কৰা তোমাক লৈ আমাৰ একো অশান্তি হোৱা নাই গিৰিয়েক ঘৈণীয়েকৰ মাজতো এইবোৰ সৰু সুৰা কাজিয়া থাকেই দাদা আৰু মোৰ মাজতো এইবোৰ কথাক লৈ অফনা অফনি কথা এটা সোধো আমি ইয়াত থাকোঁ ইফালে দেউতাৰ ঘৰত অকলশৰে থাকে মোৰো মন যায় জানা তোমালোকৰ লগত একেলগে থাকিবলৈ শহুৰ দেউতাক এবাৰ চাবলৈ শুশ্ৰূষা কৰিবলৈ কিন্তু কি কৰিবা আৰু সময় আৰু পৰিস্থিতিয়ে আমাক সেইকণ সুবিধা দিয়াই নাই বৌ বাহিৰৰ পৰা কঠুৱা যেন লাগিলেও মোৰো এখন অন্তৰ আছেই দিয়াচোন তেনেহ'লে দাদাই তোমাক ঘৰলৈ নিনিয়ে কিয় সেই ক্ষেত্ৰত অৱশ্যে তোমাৰ দাদাক দুখ দিব নোৱাৰি আমাৰ বিয়াখন আকৌ আনুষ্ঠানিকভাৱে হোৱা নাই যে সেইকাৰণে ঘৰলৈ নিবলৈ অকণমান অসুবিধা পাই আছে কিন্তু তোমাৰ দেউতাক ওচৰৰ পৰা নাপালেও অন্তৰত মোৰ তেখেতৰ প্ৰতি শ্ৰদ্ধা সদায় আছে মই তোমাক এটা কথা কওঁ বেয়া নাপাবা পাৰিলে কথাটো মনত ৰাখিবা জীৱনত সকলো বস্তু ঘূৰাই পালেও নিজৰ মাক দেউতাকক এবাৰ হেৰুৱালে ঘূৰাই নাপায় গতিকে মা দেউতাক সদায় শুশ্ৰূষা কৰিবা আমাৰ ঘৰৰ সংস্কাৰেই এইবিলাক জীয়াই থকা দিনকেইটাত অন্ততঃ তেওঁলোকক অকণো কষ্ট নোপোৱাকৈ থাকিবলৈ দিবা তোমাৰ পুণ্য হ'ব তোমাক মই এতিয়ালৈকে সকলো কথাত ভালেই পাই আছোঁ মাত্ৰ এটা কথাতহে কি কথাত দেউতা এতিয়া বেমাৰী সেই মানুহজনক ঘৰত অকলশৰে এৰি থৈ তুমি ইয়াত এনেকৈ থকাটো ভাল কথা হৈছে জানো থকাততো আজি কেইবাদিনো হ'ল তুমি থকাৰ কাৰণে এইখন ঘৰত ভাল লাগিছে সঁচা কথা কিন্তু আমি দেউতাৰ কথাওতো ভাবিব লাগিব খুৰাহঁত আনৰ ওপৰত নিৰ্ভৰ কৰি তুমি দেউতাক এনেকৈ এৰি থৈ অহাটো তোমাৰ ভুল হৈছে মোৰ মতে তুমি প্ৰথমতে দেউতাৰ কথা ভাবা ঘৰলৈ গৈ প্ৰথমতে দেউতাক শুশ্ৰূষা কৰি আৰোগ্য কৰি লোৱা তাৰপিছত আহা এইবাৰ লাগে কেইদিনমান দীঘলীয়াকৈ থকাকৈ আহা
মই পৰা হলেতো দেউতাক ইয়ালৈকে আনি শুশ্ৰূষা কৰিলোহেঁতেন। কিন্তু কি কৰিবা, ঘৰটো যে সৰু। বৌ, তুমি কথাবোৰ ঠিকেই কৈছা, মই বেয়া পোৱা নাই। এতিয়াহে আপোনাক কিবা, ময়ো জানো মোক প্ৰথম অৱস্থাত বুজাটো অলপ টান, মই তেনেকুৱাই। কি কৰিবা আৰু, সব মানুহটো আৰু একেই নহয়। কথাটো মানে সেইটোহে। অঁ, মই এতিয়া কি কৰোঁ, সকলোবোৰটো মোৰ কাৰণেই হৈছে। সেইখন ঘৰত থাকোঁতেও কাৰো শান্তি নাছিল, আৰু এতিয়া ইয়াতো। মোৰ হাতত এটা উপায় আছে। কি? তই ভিন্দৰ অফিচত গৈ ভিন্দক লগ কৰ। মৃত্তিকক? অঁ, তোৰ প্ৰব্লেমবিলাকৰ কথা ক। কিন্তু সময় বৰ নিষ্ঠুৰ ৰুণ, সময়ৰ কাম যদি সময়ত নকৰ পাছত তোৰেই বিপদ হ'ব। আৰু তই বেছি চিন্তা কৰিব নালাগে, মই সিদ্ধাৰ্থদাক ফোন কৰি কৈ দিম, সি তোক অফিচলৈ লৈও যাব, লৈও আহিব। এতিয়া চিন্তা কৰি থাকিব নালাগে, ওলা। তেখেতক এবাৰ লগ পালে ভাল আছিল। তাকেইতো, আপুনি অহা বুলিলে ছাৰেও ভাল পালেহেঁতেন। কেতিয়া আহিব? তেনেকৈ একো কৈ যোৱা নাই। অকলে গৈছেনে? নাই, শৰ্মিলা মেডামো গৈছে। কথাটো যদি ফাইনেল হয় তেন্তে হোটেলৰ ৰুম এটাটো বুক কৰিব লাগিব। সেইবোৰ তোমালোকে চিন্তা কৰিব নালাগে, সকলো ব্যৱস্থা মই কৰি দিম। ঠিক আছে ঠিক আছে, তেনেহ'লে ভাল হোটেল এখনৰ ৰুম এটা বুক কৰি দিবা। অর্ধাঙ্গিনী আগবঢ়াইছে দর্শন ব্ল্যাকস্টোন আগরবাতি। আমার গর্ব, আমার অসমর গর্ব। কো পাওয়ার্ড বাই বিস্ক ফার্ম। বিস্ক ফার্মর টপগোল বিস্কুটত চিজর আসল সোয়াদ। সহযোগ করেছে আইডিয়া 4G, ফেনা আর ওয়েস্টমল। তাকেইতো, আপুনি অহা বুলিলে ছাৰেও ভাল পালেহেঁতেন। কেতিয়া আহিব? তেনেকৈ একো কৈ যোৱা নাই। অকলে গৈছেনে? নাই, শৰ্মিলা মেডামো গৈছে। আবেলিলে উভতি আহিব লাগে, কিন্তু ক'বতো নোৱাৰি, নতুন অফিচৰ কথা, কামবোৰ শেষ কৰোঁতে বা কিমান সময় লাগে, দেৰি হ'লে চাগে তাতেই থাকে। মই নহ'লে আপুনি অহা বুলি ছাৰলৈ ফোন এটা কৰোঁ। নালাগে, তেখেত অফিচৰ কামত ব্যস্ত হৈ থাকিব পাৰে, মই ফোন কৰিলেও মিছামিছি অসুবিধা হ'ব পাৰে, দিয়কচোন। তেনেহ'লে এটা কাম কৰোঁ,
আপুনি কাইলৈকে আহক, ছাৰক অফিচতে লগ পাব। হ'ব দিয়ক। ঠিক আছে। শর্মিলা, কামবোৰ ঠিকেই লাগিছে ন? ভাল হৈছে, মই ভাল পাইছো। মই কামটো চোৱা চিতা কৰি আছো, কাম বেয়া হবলৈ দিয়া নাই। আচ্ছা মৃতি, কোৱা আজি কামবোৰ শেষ কৰি নগাঁৱলৈ উভতি যোৱাটো সম্ভৱ হব জানো? তাকেই মই ভাবিছো। তেনেহলে থাকি দিয়া, থাকি গলেতো ভালেই হয়, অফিচ সম্পৰ্কেও কিছু কথা পাতিবলগীয়া আছে। কথাটো যদি ফাইনেল হয় তেন্তে হোটেলৰ ৰুম এটাটো বুক কৰিব লাগিব। সেইবোৰ তোমালোকে চিন্তা কৰিব নালাগে, সকলো ব্যৱস্থা মই কৰিম। ঠিক আছে, তেনেহলে ভাল হোটেল এখনৰ ৰুম এটা বুক কৰি দিবা। আচ্ছা মৃতিক, আমাৰ এইটো অফিচৰ টোটেল এমপ্লয়ী 6 জন। তোমাক যদি লাগে মই তেওঁলোকৰ ডেজিগনেটেড ডিটেইলছ, CV আৰু স্কোপ অফ ৱৰ্ক তোমালৈ মেইল কৰিব। দেখিলি মই কৈছিলো নহয়, মৃত্তিকে বাৰু শর্মিলাক লৈ কিয় গুৱাহাটীলৈ যাব লাগে? মোৰ কথা বিশ্বাস নকৰ নহয়, এতিয়া বোলে ৰাতিও থাকিব পাৰে। মই জানো এইবোৰ সব শর্মিলাৰে বুদ্ধি, মোক মৃত্তিকৰ পৰা আঁতৰোৱাৰ নতুন ষড়যন্ত্ৰ কৰিছে তাই। হ'ব তই যে নেকান্দিবি না, মানুহবিলাকে দেখি আছে ন, কি বুলি ভাবিব কচোন? মই গলে বিশ্বাস নকৰ নহয়, এতিয়া নিজে দেখিলিতো অফিচত কি বেলেগ কৰ্মচাৰী নাই নেকি, অকল শর্মিলাকে যে লগত লৈ যাব লাগে। কালি মিত্ৰিকক লগ পাবি নহয়, এইবোৰ কথা ভালকৈ পাতি ল'বি। এতিয়া কন্দা কথা নকৰ না, মোক মানুহবিলাকে কি বুলি ভাবিব, মনে মনে থাকে। আবেলি কৰিছিল, আজি গুৱাহাটীতে যে থাকিব লাগিব সেইটো কথা ক'লে। সেইটো কথা, অফিচৰ কামবোৰ ঠিকে হৈ গ'লনে? ভালে ভালে হৈ গ'ল বুলি কৈছে। ভালেই হৈছে, দাদাৰ মনটো চাগে এতিয়াহে ভাল লাগিছে। মা, তুমি দাদাৰ মনত কিবা পৰিৱৰ্তন দেখিছানে? কি পৰিৱৰ্তন? তাৰ মূৰত ইমানবোৰ টেনচন থাকিও কি যে একেবাৰে ভাগি পৰা নাই, সেইটো কিন্তু তাৰ কাৰণে শুভ লক্ষণ। মানে? মানে কি আৰু, বৌ ঘৰৰ পৰা গুচি যোৱাৰ পিছত সি হয়তো আৰু ভাগি পৰিব লাগিছিল, কিন্তু তেনে নহ'ল। কিয় জানা? কিয়? শর্মিলাৰ কাৰণে। তাই দাদাৰ বিপদৰ সময়ত এনি টাইম তাৰ লগত চাহটোৰ দৰে থাকি সহায় কৰিছে। ঠিকেই, মই প্ৰথমতে তাইক বুজিয়ে পোৱা নাছিলো, এতিয়াহে বুজি পাইছো তুমি দাদাৰ বিয়াৰ সিদ্ধান্তটো ঠিকেই লৈছিলা। সেইখিনি সময়ত এটলিষ্ট মই যদি কথাখিনি বুজি পালোহেঁতেন, আজি এইবোৰ হ'বলৈ নিদিলোঁ হয়। হ'ব, চোৰ গ'লে বুদ্ধি, এতিয়া গম পাইনো কি কৰিবি? শর্মিলাৰ লগত মই এতিয়াহে ইমান ক্লজ হৈছো, কিন্তু এটা কথা মা, সময় এতিয়াও পাৰ হৈ যোৱা নাই, কৰোঁ বুলি ভাবিলে আমি বহু কামেই কৰিব পাৰোঁ, নহ'লে দাদাৰ এই জীৱনটো এনেকৈ শেষ হৈ যাব দিব নোৱাৰি নহয়। হ'ব, মিছ কানে সকলো শুনাৰ পিছত এতিয়া আৰু তই মোৰ মন ভাল লগাবলৈ এইবোৰ নক'লেও হ'ব, মই সকলো গম পাইছো, সকলো বুজিছো, এতিয়া আৰু একো বাকী নাই। তহঁতে অলপ লাহে লাহে কথা কচোন, দেউতাৰে শুনিব আৰু আবেগতে এনেকৈ যিহকে তেহকে নুকুবিচোন, দেউতাৰে শুনিলে এইবোৰকে সুধি সুধি মোক অশান্তি কৰি মাৰিব। মই এটা কথা ভাবিছো,
তো ভিনদক লগ নাপালি কাইলৈ মানে চাগে ভিনদক গুৱাহাটীৰ পৰা আহিবই গতিকে তই ভিনদক এবাৰ নিজে গৈ লগ কৰ তেওঁনো আচলতে কি ক'ব বিচাৰিছে শুনিয়া পৰিয়ে ঠিকেই কৈছে ৰুণ তই আকৌ এবাৰ মৃত্তিকক লগ কৰ বুলি যোৱাটোৱে ভাল হ'ব মোৰ একো নহয় তুমি ইমান টেনশ্যন কিয় লৈছা আৰু মোৰ কিবা হ'লে তুমিতো আছা তোমাৰ যদি বেছি নিচা হয় মই তোমাক ইয়াতে এৰি থৈ গুচি যাম এই মিত্ৰ ৰ'বাচোন তোমাৰ লগত মোৰ বহুত কথা পাতিবলগীয়া আছে বহুত কথা তুমি মোৰ কামটোক লৈ সুখী নে মই সুখী হয় নে নহয় সেইটো কথাক তুমি গুৰুত্ব দি লাভ নাই মইনো কি আৰু গুচি আহিলোঁ যেতিয়া এনেকৈ থাকিবই লাগিব শর্মিলা তোমাৰো আগৰ স্বভাৱবোৰ নগল বোলা আমি গৈ থাকো দেৰি হৈছে কাম অন মিট্টিক লেটছ এনজয় কি টাইমত কি কথা পাতি আছা তুমি এনেকৈ ড্ৰিংকছ কৰি থকাটো ভাল কথা হোৱা নাই উপায় নাই হেবিট তুমি আজি অফিচৰ নতুন ব্ৰাঞ্চ অপেনিং কৰিছা ইমান এৰেঞ্জমেণ্ট কৰিছা মোৰ খুব ভাল লাগিছে কিন্তু তাৰ পাছতো তুমি বোলা শর্মিলা গৈ থাকো ইয়াৰ পৰা ওলাই গৈ কাম কেইটামানো কৰিব আছে আৰু আমি ইয়াত টাইম ৱেষ্ট কৰি আছো ৰবা না মিট্টিক আৰু অকণমান টাইম আজি এই সময়খিনি আৰু পাবা জানো তোমাৰ বহুত হৈ গৈছে শর্মিলা আৰু খাব নালাগে পিছত তোমাৰে দিগদাৰ হ'ব মোৰ একো নহয় তুমি ইমান টেনশ্যন কিয় লৈছা আৰু মোৰ কিবা হ'লে তুমিতো আছা তোমাৰ যদি বেছি নিচা হয় মই তোমাক ইয়াতে এৰি থৈ গুচি যাম এই মিত্ৰ ৰ'বাচোন তোমাৰ লগত মোৰ বহুত কথা পাতিবলগীয়া আছে বহুত কথা তুমি যি কৰা কৰা মই গৈ থাকোঁ ৰাতিপুৱা সোনকালে ঘৰ যাবলৈও আছে মই যাওঁ ৰ'বাচোন আগতে তুমি মোৰ লগত ইমান টাইম দিছিলা এতিয়া অলপ টাইমে বহিব নোৱাৰানে অলপটো বহা কি শর্মিলা মোৰ দেৰি হৈছে যোৱা যদি আহা নাই পোৱা এতিয়া কেইটা বাজিল হিচাপ আছে তোমাৰ নিচা অফাৰ হৈছে গতিকে ইয়াত এনেকৈ থকাটো ভাল কথা হোৱা নাই বোলা টেক ইট ইজি তুমি ইমান ডৰপোক কিয় শর্মিলা তুমি এইবোৰ আহা হে মিত্ৰ আই লাভ ইউ চ' মাচ শর্মিলা তুমি এইবোৰ মই তোমাক বহুত ভাল পাওঁ শর্মিলা শর্মিলা তোমাক এইকাৰণে বেছি নিচা কৰিবলৈ মানা কৰিছিলোঁ মই এতিয়া তুমি কি কৰি আছা নিজে গম নোপোৱা বোলা চাবা ভালকৈ যোৱাৰ পিছত আকৌ মই অফিচৰ ইটো সিটো কামত ব্যস্ত হৈ থাকোঁতে দেৰি হৈ গ'ল কালিলৈ আকৌ বহুত কাম আছে তহঁতে খোৱা বোৱা কৰিলি নেকি নাই তোৰ কাৰণেহে ৰৈ আছিলোঁ হয় নেকি তেনেহলে মই পটককে গাটো ধুই লওঁ তই মোক এই টাৱেলখন বিচাৰি দেচোন যা কি হ'ল গুণগুণ মই দিনটো ঘৰত নাই এতিয়া অহাৰ পিছত তুমি মোৰ লগত এষাৰো কথা পতা নাই যে মই যিখিনি সুধিব লাগিছিল তোমাৰ ভনী এৰাই সুধিলেই দেখোন একেখিনি কথাকে আৰু সুধি থাকিলেহে হ'ব তুমি মোৰ কামটোক লৈ সুখী নে মই সুখী হয় নে নহয় সেইটো কথাক তুমি গুৰুত্ব দি লাভ নাই মইনো কি আৰু গুচি আহিলোঁ যেতিয়া এনেকৈ থাকিবই লাগিব গা ধোৱাগৈ মই ভাত পাৰোঁ এনেই মলাই কাৰো লগত চলিব নোৱাৰে এতিয়া ঘৰখনত যিটো পৰিস্থিতি হৈছে কেনেকৈ চলিবহে কথা তাৰমানে সেইটোহে গোটেই কথাবোৰ চিজিল হ'বলৈ অলপ সময় লাগিবই দিয়কচোন আৰু সেই সময়খিনি তাই আমাৰ ইয়াতে থকাটো ভাল হ'ব নেকি মানে ধৰক দুই তিনিমাহমান আপুনি কেৱল মোৰ মানুহজনীৰ কথাহে ভাবিলে
এই ৰুণচুন আৰু গুণগুণ নাম দুটাৰ পাৰ্থক্য বিচাৰি নাথাকিলেহেঁতেন। আজিতো আপোনালোকৰ সকলো কথা মই গম পালোৱেই। আপোনালোক সুখেৰে থাকক। আৰু তুমি আনৰ সংসাৰ ভাগিছাতো এদিন তুমিও গম পালা। অর্ধাঙ্গিনী আগবঢ়ালে দর্শন ব্ল্যাক স্টোন আগরবাতি আমার গর্ব আমার অসমর গর্ব কো পাওয়ার্ড বাই বিস্ক ফার্ম বিস্ক ফার্মর টপ গোল বিস্কুটত চিজর আসল সোয়াদ সহযোগ করিলে আইডিয়া 4G ফেনা আর ওয়েস্টমল।